হেল্ল' ফ্ৰেণ্ডসকলে, আপোনাক সকলোকে মোৰ আইনব্লগ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু এয়া হৈছে শিৱসাগৰ পৰাকচলি ষ্টেডিয়ামত ক্ৰিকেট খেল হৈ আছে। আৰু ক্ৰিকেট খেলখন ভালকৈ প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে আপোনাৰ, আপোনালোকে অতি সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি যিসকলে ছাবস্ক্ৰাইব কৰি দিছে, প্ৰথমতে একেলগে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। এই পথটো আৰম্ভণিতে আমাৰ গাঁও ৰক্ষী বাহিনীসকলে খুব সুন্দৰকৈ যথেষ্ট কষ্ট কৰি আপোনালোকৰ যি দুচকীয়া আৰু চাৰিচকীয়া বাহনসমূহ আছে সুচাৰুৰূপে ৰখাত তেওঁলোকে কাম কৰি আছে। আৰু আমি প্ৰত্যেকজন ক্ৰীড়াপ্ৰেমী ৰাইজক অনুৰোধ জনাইছোঁ তেওঁলোকক সহযোগিতা আগবঢ়াবলৈ, যিহেতু বাহনসমূহ যদি খেলি মেলিকৈ ৰখা হয় ওলাই যোৱা যথেষ্ট অসুবিধাৰ সৃষ্টি হয় আৰু বিশৃংখলতা দেখা দিয়ে। সেয়েহে আমি প্ৰত্যেকগৰাকী ক্ৰীড়াপ্ৰেমীক অনুৰোধ জনাইছোঁ, আমাৰ গাঁওৰক্ষী বাহিনীৰ যিসকল ব্যক্তি আছে তেওঁলোকক সহযোগিতা আগবঢ়াবৰ বাবে। মাটি দি পিনে পেপাৰখন দিয়া নাই, বহি থকা জেগাতে দিছে এই মানে বহিখনৰ কথা কৈছোঁ। মাটি দিয়া নাই, নাম এতিয়া কৰি ল'বলগীয়া হ'লহেঁতেন মানে ভৰা নিজে উঠি চিংটো নাপায় চপলা চপলাটো চিং নাপায় আৰু আছে নাম কৰি দিছে একো নাই একো নম্বৰত কম বেছি এইটো কথা নাই, তোমালোকৰ চাহ আছে মানে পইচাটো পালোঁ।
Oh, ya benar. Ini kita
এইফালে যিমান বেট ধৰিছে একেলা গোটেইকেইটাকে চাই আছো প্ৰথম বুলনেও হেৰিয়ে পাছে বুলনেও ৰশ্মি পাছে ওঠৰ ঊনৈছ এনেকুৱা আজি কি লিখা আছে ন এই ভাল দিছে নি তুমি যি লিখিছো নিজে মাথা লিখিছো যি নাপালো চৰ নাই কথা ইমানে পাছৰ পাছত দুখ লগা নাই কি যি লিখি নিজে পাছত চাচি কৈ থকা নাই কি চবকে কি খেলি দিছে নেকি গাড়ীখিনি কৰিলে কৈ দিয়ে দিলে ফটোখন।